Hello friends, আজি আমি দেখুৱাম কলিং বেল কি দৰে বহুৱা হয়। ই আমাৰ সম্পূৰ্ণ কলিং বেলৰ ওপৰত ভিডিঅ' বনোৱা হৈছে। ইয়া আমি তিনডাল কলিং বেলৰ ওৱাৰ আনিছো। তিনডালত কি দৰে কলিং বেল কানেকচন কৰা হয়। এডাল আপোনাক দেখিছে কুলাডাল হৈছে আমাৰ নিউট্ৰেল পইণ্ট হয়। নিউট্ৰেল পইণ্টটো ইদৰে এই কাৰণে অনা হৈছে আমাৰ নিউট্ৰেল পইণ্টটো। নিউট্ৰেল পইণ্টটো হৈছে আমাৰ ইণ্ডিকেটৰ আছে আমাৰ সুইজৰ লগত ইণ্ডিকেটৰ থকাৰ কাৰণে কলিং বেলৰ সুইজৰ লগত ইণ্ডিকেটৰ আছে। ইণ্ডিকেটৰ থকাৰ কাৰণে আমি নিউট্ৰেল পইণ্ট আনিবলগীয়া হৈছে। এডাল আমাৰ নিউট্ৰেল কলিং বেলৰ যিটো আমাৰ লাইট থাকে ইণ্ডিকেটৰ লগত কানেকশ্যন কৰি দিয়া হ'ল। এটা নেক্সটটো আমাৰ কানেকশ্যন হ'ব যিডাল ফেজ আনিছোঁ আমি। ফেজৰ পইণ্টটোৰ লগত আমি সম্পূৰ্ণ টেপিং কৰি পিনি সুইজত কানেকশ্যন কৰি দিম। এডাল হৈছে আমাৰ ইনভাৰ্টাৰ কানেকশ্যন, ফেজ আনিছোঁ এইটো। আমি এতিয়া সুইজৰ লগত আমি ফেজটো আৰু ইণ্ডিকেটৰ যিডাল ফেজ হয় ফেজৰ লগত আমি টেপিং কৰি দিয়া হ'ব। টেপিং কৰি পিনি আমাৰ যিবিলাক মামুলি চুইজত যিভাগে কানেকশ্যন কৰা হয় সেইভাগে আমি এতিয়া কানেকশ্যন কৰিব লাগিব। ইয়াত দেখিছে আপোনালোকে চুইজৰ আমাৰ দুটা পইণ্ট থাকে। তলভাগত এতিয়া আমি দিম ফেজৰ কাৰেণ্টটো। এয়া আপোনালোকে দেখিছে আমাৰ নট ঢিলা কৰি থকা হৈছে। ফেজৰ লাইনটো আৰু ইণ্ডিকেটৰ লাইনটো আমাৰ চুইজৰ তলত পৰিব। আমাৰ চুইজৰ তলভাগত আমাৰ ফেজৰ লাইনটো লগাই দিয়া হ'ব। এতিয়া এয়া দেখিছে আপোনালোকে তলভাগত লগাই দিয়াৰ পিছতে আমাৰ যিটো আমি কলিং বেলৰ ওৱাৰ এডালে অনা হৈছে। আমাৰ এডাল হৈছে আমাৰ কলিং বেল য'ত বহুৱা হৈছে কলিং বেলৰ নিউট্ৰেল পইণ্টটো তাতে আমি টেপিং কৰি দিয়া হৈছে। এডাল হৈছে আমাৰ হালধীয়াডাল হৈছে আমাৰ কলিং বেললৈ আহিছে, কলিং বেলৰ পৰা অনা হৈছে এডাল। চুইজৰ ওপৰভাগত আমি লগাই দিম এডাল। আমাৰ কলিং বেলৰ লাইনটো এতিয়া বহাম। ইয়াত দেখিছে আপোনালোকে চুইজৰ ওপৰভাগত আমি কানেকশ্যন কৰা হৈছে। আমাৰ হালধীয়াডাল হৈছে আমাৰ কলিং বেলৰ পৰা অহা, এইটো কানেকশ্যন কৰি আমাৰ হৈ গৈছে কলিং বেলৰ ৰেডি। আপোনালোকে কানেকশ্যনটো শিকি ল'ব পাৰিব কিদৰে কৰা হৈছে। তিনিডাল কানেকশ্যনত আমি কিদৰে অনা হয় ফেজ, নিউট্ৰেল আৰু কলিং বেল তিনিডাল ৱাট। দুডাল ৱাট আনিলেও হয় আমাৰ। দুডাল ৱাট আনিলে মানে আমাৰ হৈছে আমাৰ ইণ্ডিকেটৰ লাইটটো জ্বলাবলৈ অকণমান অসুবিধা হ'ব। সেইকাৰণে আমাৰ তিনিডাল ৱাট আনিবলগীয়া হয় ফেজ আৰু নিউট্ৰেল আৰু কলিং বেলৰ দুডাল ৱাৰ। আৰু নিউট্ৰেল পইণ্টটো আমি কলিং বেলৰ লগতে আমি টেপিং কৰি দিয়া আছে তাতে য'ত বহুৱা হৈছে কলিং বেল। এয়া সম্পূৰ্ণ আমাৰ কানেকশ্যনটো হৈ গ'ল। আমি ভিডিঅ'টো ইমানতে সামৰিব লাগিব। বেছি দীঘলীয়াকৈ ভিডিঅ' বনোৱা নাই আমি। আপোনালোকে কিবা সুধিবলগীয়া হ'লে লাইক কমেণ্ট কৰিব, কমেণ্টত আমি জনাই দিয়া হ'ব। যিকোনো কানেকশ্যন কাৰেণ্টত যিকোনো বস্তু চলোৱা বিষয় লৈ কানেকশ্যন হয় এনি কানেকশ্যন আপোনালোকে ডিটেইলছ পাব আমাৰ চেনেলৰ লগত। চেনেলটো লাইক কমেণ্ট কৰি থ'ব।